প্ৰথমতে আপোনালোক সকলোকে পুনৰবাৰ প্ৰীতি ক্ৰিয়েচনলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা মিল্ক পাউডাৰৰ খুব সহজ মিঠাই ৰেচিপি। আশা কৰোঁ আপোনালোকে ভাল পাব। তেন্তে আহক পলম নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমতে এখন পেন লৈছোঁ আৰু তাত দুচামুচ ঘিউ দি দিম। মই আমুল ঘি ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যিকোনো ব্ৰেণ্ডৰে ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াত চাহ খোৱা কাপেৰে একাপ গাখীৰ দি দিছোঁ আৰু গাখীৰখিনি ভালদৰে ঘিউৰ লগত মিলাই দিছোঁ। গাখীৰখিনি এটা উতল অহালৈ ৰৈ দিম। এই গাখীৰখিনি উতল আহি গৈছে, এতিয়াই আমি ইয়াত দি দিম এক বাতি ডাঙৰ বাতিৰে মিল্ক পাউডাৰ আৰু ভালদৰে মিলাই ল'ম। তাৰপাছতে আমি দি দিম ইয়াত গুড়ি কৰি পিচি লোৱা চেনি। সোৱাদ অনুসৰি মই আধা বাতিতকৈ অলপ কমেই দিছোঁ, আপোনালোকে যিমান দিব বিচাৰে দিব পাৰে। তাৰপাছত এইখিনি ভালদৰে মিহলাই ল'ম। প্ৰথমতে অলপ অলপ তলত লাগি ধৰিব পাৰে কিন্তু পাছত উঠি যাব। এতিয়া ইয়াত আমি দি দিছোঁ অলপ ইলাইচি গুড়ি আৰু এইখিনিও ভালদৰে একদম মিহলাই লৈছোঁ। এতিয়া দেখিছেনে তলত একো নাই, একদম সব উঠি আহিলে। এতিয়া এইখিনি ৰেডি হৈ গ'ল আমাৰ মিঠাইটো বনাবৰ কাৰণে। এতিয়া মই ইয়াক দুটা ভাগত ভগাই ল'ম, কাৰণ মই দুটা লেয়াৰ দিম, সেইবাবে আধা আধা কৰি লৈছোঁ। আধাখিনি মই লৈ এটা বাতিত ৰাখি দিছোঁ আৰু বাকী আধাখিনিত মই অকণমান পিংক ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু ভালদৰে মিলাই লৈছোঁ এইখিনি। আৰু ইয়াত সৰু সৰুকৈ কাটি লোৱা কেইডোখৰমান কাজু দি দিছোঁ আৰু কাজুখিনিও আমি ভালদৰে ইয়াৰ লগত মিলাই ল'ব লাগিব যাতে কাজুখিনি সোমাই যায় ইয়াৰ ভিতৰত। এইখিনিও আমাৰ ৰেডি হৈ গ'ল। এতিয়া এখন এলুমিনিয়াম ফইল লৈছোঁ আৰু তাত ঘিউ সানি লৈছোঁ আৰু ডোটো আমি এনেদৰেই হাতেৰে অলপ অলপকৈ প্ৰেছ কৰি বহল কৰি ল'ম আৰু ইয়াৰ ওপৰেদি বেলি ল'ম ধুনীয়াকৈ। এনেদৰে আমি ইখনো বেলি ল'লোঁ আৰু আমি ইখনৰ ওপৰত সিখন দি দিছোঁ। দি মেলি এলুমিনিয়াম ফইলখনৰ সহায়তে আমি এইটো ৰোল বনাম। এয়া মই ছাইডৰবিলাক কাটি সমান কৰি লৈছোঁ আৰু তাৰপাছত নিজৰ ইচ্ছামতে সৰু ডাঙৰ যিমানটো চাইজত কাটিব বিচাৰে কাটি ল'ব। এনেদৰে কাটি ল'লোঁ মই গোটেইকেইটা আৰু এয়া আমাৰ মিঠাই ৰেডি হৈ গ'ল। লাগিছেনে বাৰু হোটেলৰ মিঠাইৰ নিচিনা? খাবলৈ কিন্তু খুব টেষ্টি হৈছিলে, আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় ভাল পাব। আৰু আজিৰ ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব।